আছে জি মঞ্চ আছে মূল মঞ্চৰ পৰা কেইশ মিটাৰ মাত্ৰ এশ মিটাৰ নিলগত থকা যি মঞ্চ আছে মুকলি মঞ্চ সেই মুকলি মঞ্চত এই মুহূৰ্তত বিহু কাশ্যপে সংগীত পৰিৱেশন কৰিছে আৰু কেইবাগৰাকীও হয়তো জনপ্ৰিয় কণ্ঠশিল্পী ইয়াত উপস্থিত আছে কিন্তু এই মুহূৰ্তত বিহু কাশ্যপক আমি দেখা পাইছোঁ বিহু কাশ্যপে এই মুহূৰ্তত সংগীত পৰিৱেশন কৰি আছে আৰু সমান্তৰালভাৱে যি মূল মঞ্চ সেই মূল মঞ্চত কেইবাগৰাকীও মন্ত্ৰী ইতিমধ্যে উপস্থিত হৈছে যিগৰাকী প্ৰাৰ্থী ফণীভূষণ চৌধুৰী এই মুহূৰ্তত উপস্থিত আছে আৰু সমান্তৰালভাৱে অসম গণ পৰিষদ দলৰ সভাপতি তথা মন্ত্ৰী অতুল বৰাকে আৰম্ভ কৰি জয়ন্ত মল্ল বৰুৱা কে আৰম্ভ কৰি আৰু গুৱাহাটী লোকসভা সমষ্টিৰ যিগৰাকী প্ৰাৰ্থী বিজুলী কলিতা মেধি বিজুলী কলিতা মেধিও কিন্তু এই মুহূৰ্তত উপস্থিত থকা দেখিবলৈ পোৱা গৈছে মন্ত্ৰী কেশৱ মহন্ত উপস্থিত আছে কেইবাগৰাকীও অৰ্থাৎ এই মুহূৰ্তত কেইবাগৰাকীও মন্ত্ৰী এই মুহূৰ্তত এই যি মঞ্চ সেই মঞ্চত উপস্থিত হৈছে প্ৰধানমন্ত্ৰীগৰাকী অহাৰ প্ৰাকখনত তেনেদৰে তেওঁলোক সাজু হৈ ৰৈছে সাজু হৈ থকা দেখিবলৈ পোৱা গৈছে প্ৰধানমন্ত্ৰীগৰাকীক আদৰিবলৈ হয় আমাৰ সৈতে থাকক সংযুক্ত হৈ ইয়াত কেইবাগৰাকীও মন্ত্ৰীক দেখা গৈছে ইউ জি ব্ৰহ্ম দেখা গৈছে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা মুঠৰ পৰা তেওঁলোক অপেক্ষাৰত কিন্তু এই মুহূৰ্তত এটা বিশেষ দৃশ্য মোদীৰ সভাত ভাগ ল'বলৈ পুৱাই সভাস্থলীলৈ আহিল এগৰাকী দিব্যাংগ লোক পথাৰৰ বোকাৰ মাজেৰে আঁঠু কাঢ়ি সভাস্থলীত উপস্থিত হৈছে ব্যক্তিজন আৰু এইগৰাকী লোকৰ দৃশ্য বন্দী হৈছে নিউজ এইটিনৰ কেমেৰাত তাৰ পিছতে মুখ্যমন্ত্ৰীয়েও টুইট কৰি এক্সত পোষ্ট কৰি দিব্যাংগ লোকজনৰ সংকল্পক অন্তৰেৰে অভিবাদন জনায় মোদীৰ প্ৰতি মানুহৰ এই অকৃত্ৰিম প্ৰেমৰ মূল্যায়ন কাহানিও কৰিব নোৱাৰিব বুলি উল্লেখ কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে পুৱাতেই আচলতে ব্যক্তিগৰাকী উপস্থিত হৈছিলহি মোদীৰ সভাত খানাপাৰা খেলপথাৰত এফালে যদি মোদীৰ হেলিকপ্টাৰ সাজু হৈছে আনহাতে বৰকুৰাৰ আমি দৃশ্য দেখুৱাই গৈ আছোঁ কিন্তু বৰকুৰা তাতে এটা দৃশ্য পোহৰলৈ আহিছে আৰু যি দৃশ্যৰ কথা মুখ্যমন্ত্ৰীগৰাকীয়ে নিজৰ ছ'চিয়েল মিডিয়া হেণ্ডেলতো উল্লেখ কৰিছে মোদীৰ সভাত ভাগ ল'বলৈ পুৱাই ওলাই আহিল সভাস্থলীলৈ এগৰাকী বিশেষ ব্যক্তি এগৰাকী দিব্যাংগ লোক পথাৰৰ মাজেৰে তেওঁ খোজকাঢ়ি আহি তেওঁ আঁঠুকাঢ়ি আহি আচলতে উপস্থিত হ'লহি সভাত এগৰাকী লোকৰ এই যি দৃশ্য নিউজ এইটিনৰ কেমেৰাত এইধৰণে বন্দী হৈছে মুখ্যমন্ত্ৰীয়ে ইতিমধ্যে পোষ্ট কৰিছে এক্সত আৰু দিব্যাংগ লোকজনৰ সংকল্পক অন্তৰেৰে অভিবাদন জনাইছে মোদীৰ প্ৰতি মানুহৰ এই অকৃত্ৰিম প্ৰেমৰ মূল্যায়ন কাহানিও কৰিব নোৱাৰিব বুলি উল্লেখ কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু মুখ্যমন্ত্ৰীৰ সেই বিশেষ পোষ্টটো আমি আপোনালোকক দেখুৱাম খানাপাৰাত এফালে যদি হেলিকপ্টাৰ অৰ্থাৎ মোদী প্ৰধানমন্ত্ৰীগৰাকী উৰা মাৰিবলৈ সাজু হৈছে আনহাতে এটা বিশেষ দৃশ্য পুৱাতেই দেখা গৈছিলে বৰকুৰাৰ পথাৰত আৰু বৰকুৰাৰ পথাৰত মুখ্যমন্ত্ৰীগৰাকীয়ে এইধৰণে কাহিনী মূল্যায়ন কৰিব নোৱাৰিব বুলি এইধৰণৰ এটা প্ৰধানমন্ত্ৰীগৰাকীৰ ভালপোৱা এইখিনি কথা মুখ্যমন্ত্ৰীগৰাকীয়ে নিজৰ এক্স হেণ্ডেলত উল্লেখ কৰিছে এই অকৃত্ৰিম প্ৰেমৰ মূল্যায়ন কাহিনীও কৰিব নোৱাৰিব বুলি অভিবাদন জ্ঞাপন কৰি মুখ্যমন্ত্ৰীগৰাকীয়ে লিখিছে এই পোষ্ট আমাৰ পোনপটীয়া সম্প্ৰচাৰ নলবাৰীৰ পৰা অব্যাহত ৰাখিম আমি কিছু সময় পিছতে প্ৰধানমন্ত্ৰীগৰাকী উপস্থিত হ'বগৈ নলবাৰীত প্ৰধানমন্ত্ৰীৰ কনভয় ইতিমধ্যে সাজু আছে প্ৰধানমন্ত্ৰীৰ হেলিকপ্টাৰ সাজু আছে খানাপাৰাত চাৰিখনকৈ বায়ুসেনাৰ হেলিকপ্টাৰ সাজু কৰি ৰখা হৈছে প্ৰধানমন্ত্ৰী উৰা মাৰিব খানাপাৰাৰ পৰা নলবাৰীৰ কিছু সময় পিছতে উপস্থিত হ'বগৈ তাৰ পূৰ্বে এটা খন্তেক বিৰতি লৈছোঁ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল আগতে যদি পৰিয়ালৰ কথা পোনপটীয়াকৈ পুনৰবাৰ আপোনালোকক লৈ যাম আমি নলবাৰীলৈ কিন্তু তাৰ পূৰ্বে খানাপাৰাত যিহেতু প্ৰধানমন্ত্ৰীৰ বাবে চাৰিখনকৈ বায়ুসেনাৰ হেলিকপ্টাৰ সাজু হৈ আছে প্ৰধানমন্ত্ৰীৰ কনভয় যিকোনো মুহূৰ্ততে ৰাজ্যিক অতিথিশালাৰ পৰা ওলাব আৰু এই হেলিকপ্টাৰতে খানাপাৰাৰ পৰা এই হেলিকপ্টাৰত উঠি প্ৰধানমন্ত্ৰীগৰাকীয়ে যাত্ৰা কৰিব লগতে যাব মুখ্যমন্ত্ৰীগৰাকী আৰু ইতিমধ্যে নলবাৰীৰ সভাখনত কেইবাগৰাকীও ৰাজ্য চৰকাৰৰ মন্ত্ৰী ইতিমধ্যে তেওঁলোক মঞ্চত উপৱিষ্ট হৈ আছে মঞ্চত তেওঁলোক সাজু হৈ আছে প্ৰধানমন্ত্ৰীৰ বাবে অপেক্ষা কৰিছে আনহাতে নলবাৰীত কেইবাটাও তিনিটাকৈ হেলিপেড অস্থায়ী হেলিপেড তৈয়াৰ কৰা হৈছে খানাপাৰাৰ পৰা এই মুহূৰ্তত পোনপটীয়াকৈ আমি আমাৰ সতীৰ্থ বীৰেঞ্চিৰ সৈতে সংযুক্ত হৈছোঁ বীৰেঞ্চি খানাপাৰাত সাজু হৈ আছে বায়ুসেনাৰ হেলিকপ্টাৰ আপুনি ইতিমধ্যে কৈছে যে যি সময় আছিলে 10:15 কিন্তু হয়তো কিছু আলাপ আলোচনা দীঘলীয়া হৈছে অৰ্থাৎ এতিয়া যিকোনো মুহূৰ্ততে প্ৰধানমন্ত্ৰীৰ কনভয় হয়তো ওলাব পাৰে কইনাধৰাৰ ৰাজ্যিক অতিথিশালাৰ পৰা আৰু এই স্থান আহি পোৱা মানে প্ৰধানমন্ত্ৰী উৰা মাৰিব এই হেলিকপ্টাৰেৰে
নিশ্চয় গীতাশ্রী, দেখা পোৱা গৈছে কিছু সময়ৰ পূৰ্বে যিহেতু মুখ্যমন্ত্ৰীগৰাকী ৰাজ্যিক অতিথিশালালৈ যিহেতু গৈছিল প্ৰধানমন্ত্ৰী সাক্ষাতৰ বাবে, যিহেতু তেখেতক ইয়াৰ পৰা হয়তো মুখ্যমন্ত্ৰীগৰাকী তেওঁৰ লগত যিহেতু যাত্ৰা কৰিব, কিন্তু দেখা পোৱা গৈছে অসম বিজেপিৰো বহুকেইগৰাকী শীৰ্ষস্থানীয় নেতা যিহেতু ৰাজ্যিক অতিথিশালাত আহিছিল, গতিকে তেওঁলোকৰ মাজত যি অসমৰ 14টা যি লোকসভা সমষ্টি আছে, লোকসভা সমষ্টিকেন্দ্ৰিক কিছু হয়তো কথা বাৰ্তা চলিছে যে কেনেধৰণে ক'ত তেওঁলোক জয়লাভ কৰিব, কেনেধৰণে ক'ত কিছু প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব, এনেধৰণৰ বহু কথা হয়তো প্ৰধানমন্ত্ৰীগৰাকীয়ে মুখ্যমন্ত্ৰীৰ পৰা হয়তো তথ্যসমূহ বিচাৰিছে, কিন্তু এইসমূহ কথা হয়তো কিছু বাৰ্তালাপ কৰি আছে। যিহেতু 10:15 তেওঁলোকৰ যিসকল বিষয় আছিল, বিষয়াসকলে কৈছে 10:15 ইয়াৰ পৰা আছিল উৰা মৰা কথা আছিল, যদিও মুখ্যমন্ত্ৰীগৰাকীৰ লগত সেই বাৰ্তালাপ আছিলে দীঘলীয়া হোৱাৰ বাবেও হয়তো কিছু সময় পলম হৈছে। সমান্তৰালভাৱে নলবাৰীৰ পৰা যিহেতু তথ্যসমূহ আহি আছে যে এই মুহূৰ্তলৈকে কিমান মানুহ তাত সমাবেত হৈছে, কিমান লোক আৰু আহিবলৈ বাকী আছে, যিহেতু বহু দূৰ দূৰণিৰ সমষ্টিৰ পৰা বহু লোক যিহেতু আহিব, গতিকে তেখেত সেই লোকসকল আছিলে প্ৰধানমন্ত্ৰীগৰাকীক কিছু ওচৰৰ পৰা দেখিবৰ বাবে আছিলে যিধৰণে হেঁপাহ কৰে, গতিকে সেই লোকসকলে আহি তেওঁলোকৰ নিজৰ সেই নিৰ্ধাৰিত আসনসমূহত আচলতে তেওঁলোক আহি বহিব পাৰিছে নাই, সেই সকলোখিনি তথ্য যিহেতু মুখ্যমন্ত্ৰীগৰাকীলৈ দ্বাৰৰ বাতৰি দ্বাৰে আহি আছে, সেই সকলোখিনি তথ্যৰ ভিত্তিটো হয়তো প্ৰধানমন্ত্ৰীগৰাকীৰ কিছু পলম হ'ব পাৰে। কিন্তু এই মুহূৰ্তত দেখা পোৱা গৈছে খানাপাৰাৰ যি হেলিপেড আছে, সেই হেলিপেডত 4খনকৈ এয়াৰফৰ্চৰ বিমান হেলিকপ্টাৰ যিহেতু ইয়াত সাজু হৈ আছে, যিকোনো মুহূৰ্ততে যেতিয়া প্ৰধানমন্ত্ৰীগৰাকী ইয়ালৈ আহিব, ইয়াৰে 2খন হেলিকপ্টাৰত প্ৰধানমন্ত্ৰীগৰাকীয়ে নলবাৰীৰ সেই বিশাল জনসভালৈ ৰাওনা হ'ব। ফণীভূষণ চৌধুৰী গুৱাহাটী লোকসভা সমষ্টিৰ প্ৰাৰ্থী বিজুলী কলিতা মেধিৰ হৈ তেওঁ যিহেতু নিৰ্বাচনী প্ৰচাৰ চলাব, গতিকে কালিৰ দিনটো যিধৰণে আচলতে হাজাৰ হাজাৰ লোকে প্ৰধানমন্ত্ৰীগৰাকীক আদৰণি জনাইছিল, ৰাস্তাৰ দুয়োপাৰে ফুলৰ মালা ফুল ছটিয়াই প্ৰধানমন্ত্ৰীগৰাকীক আদৰণি জনাইছিল ৰোড শ্ব' কৰোঁতে, এই আজিৰ দিনটোতো তেনেধৰণে হয়তো 1.5 লাখ লোকে প্ৰধানমন্ত্ৰীগৰাকী আচলতে অসমৰ বাবে কি ধৰণৰ নিৰ্বাচনৰ পাকমুহূৰ্তত কেনেধৰণৰ এটা প্ৰতিশ্ৰুতি লৈ আহে বা কেনেধৰণৰ অসমৰ ৰাইজক লৈ কি ধৰণৰ আচলতে বাৰ্তা দিয়ে, সেই সকলোখিনি কথা শুনিবৰ বাবে যথেষ্ট লোক আছে অধীৰ আগ্ৰহেৰে হয়তো বাট চাই আছে। গতিকে সেই লোকসকল যিহেতু বিভিন্ন বাছেৰে হওক বা গাড়ীৰে যিকোনো গাড়ীৰে তেওঁলোক যিহেতু নলবাৰীৰ সেই বিশেষ জনসভাখনলৈ আহি আছে, গতিকে সেই লোকসকলো তাত যিহেতু সমবেত হৈছে। ইয়াতো মুখ্যমন্ত্ৰীগৰাকী আৰু অসম বিজেপিৰ নেতাৰ লগত যিহেতু প্ৰধানমন্ত্ৰীগৰাকী বৈঠকত মিলিত হৈ আছে যে নিৰ্বাচন কেন্দ্ৰিক সকলোখিনি কথা বতৰা, যে 14টা লোকসভা সমষ্টি কোনকেইটা সমষ্টিত অতি সহজতে আচলতে বিজেপিয়ে জয়লাভ কৰিব, কোনকেইটা সমষ্টিত কিছু জটিলতা আহিছে, প্ৰত্যাহ্বান আহিছে, কেনেধৰণৰ প্ৰত্যাহ্বান আহিছে, বিৰোধীয়ে কেনেধৰণৰ প্ৰত্যাহ্বান সৃষ্টি কৰিছে, সেই সকলোখিনি ৰাইজৰ মাজলৈ এই যি সময়ছোৱা আছে, প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ মাজত মাত্ৰ এটা দিন, দ্বিতীয় আৰু তৃতীয় পৰ্যায়লৈ যিহেতু কিছু সময় আছে, সেই সময়খিনি সেই প্ৰত্যাহ্বান থকা সমষ্টিসমূহলৈ নেতাকৰ্মীসকল কেনেধৰণে যাব, সেই সকলোখিনি বিষয়টো যিহেতু বাৰ্তালাপ হৈছে, গতিকে সেইখিনি যেতিয়া প্ৰধানমন্ত্ৰীগৰাকীয়ে সেই সকলোখিনি তথ্য যেতিয়া মুখ্যমন্ত্ৰী বা অসম বিজেপিৰ পৰা পাব, তাৰ পাছতে হয়তো তেওঁ পোনে পোনে তেওঁ খানাপাৰা সেই হেলিপেডলৈ আহিব আৰু ইয়াৰ পৰা তেওঁ জনসভালৈ যিহেতু যাব, গতিকে তাত গৈ যিসকল তাত যিহেতু মন্ত্ৰী পৰিষদৰ বহুকেইগৰাকী মন্ত্ৰী উপস্থিত হৈছে, প্ৰাৰ্থী কেইগৰাকী উপস্থিত হৈছে, বহু লোক যিহেতু অসম বিজেপিৰ তাতো গৈ উপস্থিত হৈছে, গতিকে তেওঁলোকৰ লগতো হয়তো তাত কিছু সময়ৰ বাবে হয়তো তেওঁ কথা বতৰা পাতিব। তাত ফণীভূষণ চৌধুৰীৰ ভেটি কেনেকুৱা, তেওঁৰ কি ধৰণৰ ভিত্তিত আচলতে তেওঁ এইবাৰ লোকসভাত তেওঁ প্ৰাৰ্থী হ'ল, সেই সকলোখিনি কথা যিহেতু পাতিব। তাৰ মিত্ৰজোঁটৰ যিহেতু এগৰাকী প্ৰাৰ্থী হিচাপে তাত প্ৰতিদ্বন্দ্বিতা কৰিছে, তেওঁ তাত জয়লাভ কৰাৰ নিশ্চিত কিমান আছে, ভোটত তেওঁ জিকিব, সেই সকলোখিনি কথা যিহেতু তেওঁ সেই সমীকৰণসমূহ যিহেতু ল'ব, গতিকে এই ক্ষেত্ৰতে যে মুখ্যমন্ত্ৰীগৰাকী তালৈ যোৱা প্ৰায় 30 মিনিট সময় হ'ল প্ৰধানমন্ত্ৰীৰ ওচৰলৈ যোৱা, গতিকে সেই 30 মিনিটত সেই সকলোখিনি তথ্য এতিয়া প্ৰধানমন্ত্ৰীগৰাকীৰ আগত তেওঁ হয়তো দাঙি ধৰিছে, সেই সকলোখিনি যেতিয়া প্ৰধানমন্ত্ৰীগৰাকী আয়ত্ত কৰি ল'ব, তাৰ পাছতে হয়তো প্ৰধানমন্ত্ৰীগৰাকী খানাপাৰা হেলিপেডৰ পৰা নলবাৰীৰ সেই জনসভালৈ ৰাওনা হ'ব। নিশ্চয়কৈ বীৰেণী, আমি পৰৱৰ্তী সময়ছোৱাত পুনৰ আপোনাৰ সৈতে সংযুক্ত হৈ আছোঁ। পোনপটীয়া সম্প্ৰচাৰ আমি অব্যাহত ৰাখিছোঁ খানাপাৰাৰ পৰা। আমি অপেক্ষা তাত যি আছে তাত বিজেপি কৰ্মীকো দেখা গৈছে, তেওঁলোকে অপেক্ষা কৰি আছে আৰু এই মুহূৰ্তত অপেক্ষা নলবাৰীত অপেক্ষা এইসকল লোকৰ, তেওঁলোকে প্ৰধানমন্ত্ৰীগৰাকীৰ বাবে অপেক্ষা কৰি আছে খানাপাৰাৰ পৰা পোনপটীয়া সম্প্ৰচাৰ। আৰু যি মুহূৰ্ততে প্ৰধানমন্ত্ৰী উৰা মাৰিব সেই বিশেষ হেলিকপ্টাৰ যোগে, আমি পোনপটীয়াকৈ আমাৰ সতীৰ্থ আছে তাত বীৰেণী ডেকা, বীৰেণীৰ জৰিয়তে আমি পোনপটীয়াকৈ সম্প্ৰচাৰ দেখুৱাম আমাৰ দৰ্শকক। আৰু আনহাতে নলবাৰীৰ পৰা এয়া যি দৃশ্য, তাত মানুহেৰে ঠাহ খাই পৰিছে, প্ৰায় 1.5 লাখৰ ওপৰত তাত মানুহ আছে বুলি বিজেপিয়ে কৈছে। তাৰ পৰা আমি সংযুক্ত হৈছোঁ বৰকুৰাৰ পৰা, বৰকুৰা পথাৰত আছে অতিৰিক্ত অসীম দত্ত। অসীম, তাত আপুনি কথা পাতক ৰাইজৰ সৈতে, আৰু আমি মঞ্চত দেখিছোঁ প্ৰায় সংখ্যক মন্ত্ৰী উপস্থিত হৈছে মঞ্চত। নিশ্চয় গীত আছে, কেইবাগৰাকীও মন্ত্ৰী যিহেতু উপস্থিত হৈছে, অসম চৰকাৰ কেবিনেট কেইবাগৰাকীও মন্ত্ৰী অতুল বৰাকে আৰম্ভ কৰি উষা ব্ৰহ্মকে আৰম্ভ কৰি
কেশৱ মহন্ত বা জয়ন্ত মল্ল বৰুৱা, যিহেতু জয়ন্ত মল্ল বৰুৱা নলবাৰী সমষ্টিৰে বিধায়ক, স্থানীয় বিধায়ক, লগতে মন্ত্ৰী, গতিকে কেইবাগৰাকীও মন্ত্ৰী আচলতে উপস্থিত হৈছে। সমান্তৰালভাৱে ইতিমধ্যে উল্লেখ কৰিছোঁ যে গুৱাহাটী লোকসভা সমষ্টিৰ প্ৰাৰ্থীগৰাকী ইয়াত উপস্থিত হৈছে আৰু তাৰ সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে সন্মুখ ভাগত আচলতে লোকা লোকাৰণ্য হৈ পৰিছে আৰু তাৰ মাজতে কেইবাগৰাকীও বিজেপি কৰ্মী আছে। মই তেওঁলোকৰ পৰা জানিবলৈ অলপ চেষ্টা কৰিম তেওঁলোকে কি বিচাৰে, তেওঁলোকে কি কয় এইবাৰ, যিহেতু কেইটামান মুহূৰ্তৰ পিছতে প্ৰধানমন্ত্ৰীগৰাকী আহি ইয়াত উপস্থিত হ'ব, অনুভৱ কেনেকুৱা? হয়, খুবেই ভাল লাগিছে। আমাৰ আজি নলবাৰীত আজি সঁচাকৈ নলবাৰী ৰাইজে আজি সৌভাগ্য বুলি ক'ব লাগিব। আজি ৰাম নৱমীৰ দিনা আজি আমি সঁচাকৈ আমি ৰামক আজি দৰ্শন কৰিব পাৰিছোঁ। আজি সকলোৱে আজি নলবাৰী ৰাইজে আজি নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আজি উষ্মা আদৰণিৰ কাৰণে আজি সকলো ৰাইজ আজি ওলাই আহিছে, সকলোৱে বোকা পানী নেউচি কৰি আহিছে। যোৱাকালি আমাৰ ৰাতি যিটো আমাৰ বতাহ বৰষুণ হৈছিল, আমাৰ ধুমুহা হৈছিল, আজি কি সুন্দৰ কৰি মানে ধুনীয়া যি ৰ'দ দিছে, হয়নে নহয়? গতিকে আজি সঁচাকৈ আমি ক'ব লাগিব যে আমি নলবাৰী ৰাইজে আমি সঁচাকৈ সৌভাগ্যৱান, আজি সঁচাকৈ আমি ৰামক আজি দৰ্শন কৰিব পাৰিছোঁ একেবাৰে ওচৰৰ পৰা। সঁচাকৈ আমি সঁচাকৈ নলবাৰী ৰাইজ আজি সৌভাগ্যৱান। এফালে প্ৰতিকূল বতৰ, এফালে প্ৰতিকূল বতৰ আৰু প্ৰতিকূল বতৰৰ মাজতে পুৱাৰ ভাগৰ পৰা প্ৰখৰ ৰ'দ আৰু প্ৰখৰ ৰ'দকো নেওচি এতিয়া হাজাৰ হাজাৰ লোক, তাৰ মাজত আপুনিও এগৰাকী, কি ক'ব? প্ৰখৰ ৰ'দটো দূৰৰ কথা, আমি ৰ'দ ৰ'দক একো বুলিয়েই ভবা নাই। আচলতে আমি বিজেপিক ভাল পাওঁ, বিজেপি মোদীজীক ভাল পাওঁ আৰু আমাৰ জয়ন্ত মল্ল ডাঙৰীয়া ৰ'দ বৰষুণ বতাহ নেওচি যিহেতু তেওঁ এই লাখ লাখ মানুহৰ কাৰণে কষ্ট কৰি আছে, আমিও লাখ লাখ মানুহৰ কাৰণে ৰ'দ নহয় বৰষুণ নহয় আমি একো চিনি নাপাওঁ। তাৰমানে ভাৰতীয় জনতা পাৰ্টি দলে এইবাৰ অসমত কিমানখন আসন পাব বুলি আপোনালোক দৃঢ় বিশ্বাসী? সেইটোতো মই এতিয়া নিজে ক'ব নোৱাৰিম, কিন্তু 100% বিশ্বাস আছে আমি জয় হ'ম। যিগৰাকী ইয়াৰ প্ৰাৰ্থী বৰপেটা লোকসভা সমষ্টিৰ ফণীভূষণ চৌধুৰী, ফণীভূষণ চৌধুৰীৰ বিষয়ে আপুনি কি ক'ব? তেখেতক মই প্ৰথমে ধন্যবাদ জনাইছোঁ। আমাৰ নলবাৰী সমষ্টিৰ পৰা আমি যিখিনি পাৰোঁ তেখেতৰ কাৰণে আমি সদায় গোটেই ৰেডি হৈ আছোঁ, তেখেতক আমি ভোট জিকাব লৈ। আমাৰ কি ক'ব আপুনি, কি মই ক'ব লাগিলে, তেখেতে আজি বিগত 35 বছৰ ধৰি ৰাজনীতিৰ লগত জড়িত হৈ আছে আৰু ভাবোঁ কি এইবাৰো আমি তেখেতক ভাৰতীয় জনতা পাৰ্টীৰ আটাইবিলাক হেৰি সদস্য আমি তেখেতক আগুৱাই লৈ যাম আৰু নিশ্চয় বিপুল ভোটত তেখেতে জয় হ'ব বুলি আমি দৃঢ় বিশ্বাস। অসীম, হয় আমি পুনৰ আপোনাৰ সৈতে সংযুক্ত হ'ম। প্ৰধানমন্ত্ৰী ৰণসিংহা আজি বৰকুৰা পথাৰৰ পৰা কিছু সময় পিছতে প্ৰধানমন্ত্ৰী উপস্থিত হ'ব। আমি পোনপটীয়া সম্প্ৰচাৰ অব্যাহত ৰাখিম, তাৰ পূৰ্বে এটা চমু বাণিজ্যিক বিৰতি পুনৰবাৰ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। আগতে যদি পৰিয়াল আছে কত ঘৰ আপোনাৰ? পুনৰ স্বাগতম জনাইছোঁ আৰু পোনপটীয়াকৈ পুনৰবাৰ নলবাৰীৰ বৰকুৰা পথাৰলৈ লৈ যাম আমাৰ দৰ্শকক। তাত প্ৰধানমন্ত্ৰীৰ বাবে অপেক্ষা কৰি আছে এইসকল হাজাৰ হাজাৰ লাখ লাখ বিজেপি নেতা কৰ্মীয়ে, বিজেপিৰ সমৰ্থকে। আৰু বিজেপি বুলিয়েই নহয়, আচলতে যিগৰাকী প্ৰাৰ্থী অগপৰ পৰা প্ৰক্ষেপিত প্ৰাৰ্থী, বিজেপিয়ে বৰপেটা আসনখন অসম গণ পৰিষদৰ বাবে এৰি দিছে। বৰপেটা আৰু ধুবুৰী দুখনকৈ আসনত অগপৰ প্ৰাৰ্থী থিয় কৰোৱাইছে মিত্ৰজোঁটৰ ফালৰ পৰা। আৰু এই শাসকীয় মিত্ৰজোঁটৰ এই প্ৰাৰ্থীৰ ফণীভূষণ চৌধুৰীৰ হৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ যি নিৰ্বাচনী ৰণডংকা, আজি ৰণসিংহা আজি প্ৰধানমন্ত্ৰী নলবাৰীৰ পৰা, নলবাৰীৰ বৰকুৰা এনেকুৱা এটা স্থানত আচলতে এখন সভা য'ত যদি গোটেই অঞ্চলটো আচলতে এতিয়া বৰপেটা লোকসভা সমষ্টিৰ অন্তৰ্গত নলবাৰী, নলবাৰী বৰকুৰা কাষৰীয়া যিসমূহ তামোলপুৰেই হওক বা বাক্সা হওক, তামোলপুৰ বাক্সাৰ পৰাও বিজেপিৰ সমৰ্থকসকল আহিছে। বা ইফালে যদি কাষত থকা সমষ্টিটোৰ কথা কওঁ, দৰং ওদালগুৰি সমষ্টিটোত থকা যিসকল বিজেপিৰ সমৰ্থক তেওঁলোকৰো তাত ভালেখিনি লোক সম্ভৱতঃ তাত আছে, কিয়নো কমলপুৰ বা চিপাঝাৰ এইসমূহ অঞ্চলৰ পৰা বিজেপি সমৰ্থকসকল হয়তো এই প্ৰধানমন্ত্ৰীৰ এই সভালৈকে হয়তো ঢপলিয়াই গৈছে। অৰ্থাৎ প্ৰধানমন্ত্ৰীগৰাকীৰ ইয়াৰ তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে এই যিটো নলবাৰীৰ যি নিৰ্বাচনী ৰেলী, তাত তৃতীয় পৰ্যায়ৰ নিৰ্বাচন 7 মে'ত, তাৰ বাবে প্ৰধানমন্ত্ৰীগৰাকীৰ এই নিৰ্বাচনী ৰণডংকা। কিন্তু প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ ঠিক প্ৰাক মুহূৰ্তত প্ৰধানমন্ত্ৰীগৰাকীৰ এই বিশাল সভা, আৰু এই বিশাল সভাৰ জৰিয়তে বিজেপিয়ে নিশ্চয়কৈ শক্তি প্ৰদৰ্শন কৰিবলৈ চেষ্টা কৰিছে, বা বিজেপিয়ে শক্তি প্ৰদৰ্শনৰ এটা প্ৰধানমন্ত্ৰী
মন্ত্রীর উপস্থিতিত শক্তি প্রদর্শন করেছে আর ভারতীয় জনতা পার্টি লগতে অসম গণ পরিষদর মিত্রজোটর কর্মী সকলের মাজত ইয়া দেখা গেছে যথেষ্ট সংখ্যক কর্মী তা যদি ভালদরে মন করে তা যথেষ্ট সংখ্যক অগপর পতাকাও দেখা গেছে যেহেতু প্রার্থীগী প্রাক্তন অগপর মন্ত্রী অগপর এজন জ্যেষ্ঠ নেতা ফণীভূষণ চৌধুরী এইবার নির্বাচনী যুজত লোকসভা নির্বাচনের যুজতে এবার অবতীর্ণ হয়েছে বরপেটা কংগ্রেসের প্রার্থিত্ব আগবাইছে সিপিআইএম প্রার্থিত্ব আগবাইছে তার মাজতে ফণীভূষণ চৌধুরীর প্রার্থিত্ব মুঠোর তিনিকোণিয়া যুজর কথা বিভিন্নজনে কৈছে তাত নির্দলীয় প্রার্থীও আছে তিনিকোণিয়া যুজর কথা কোয়ার বিপরীতে আসলতে ইয়াত বহুতেই দুটা পক্ষের মাজতেই যুজ হব বলে কয় ফণীভূষণ চৌধুরীর যুজত নামিছে মিত্রজোটর প্রার্থী হিসাবে আর নলবাড়ীত এই যে মানুষের ভিড় অসীম দত্ত আমার সত্যি অসীম আছে অসীম তাত প্রায় হয়তো 1.5 লাখের উপর মানুষ আছে হয় গীতাশ্রী যেহেতু 1.5 লাখ লোক 1.5 লাখ লোক সমবেত হব বলে ইতিমধ্যে বিজেপির নেতৃত্বই প্রকাশ করেছিল মন্তব্য করেছিল যে 1.5 লাখ লোকের যে স্থান সেই স্থান রাখিছে বা যে চকীরপর আরম্ভ করে যান পর্যাপ্ত পরিমাণের যান ব্যবস্থা থাকবে সকল ব্যবস্থা করেছে 1.5 লক্ষাধিক লোকের অনুমান করেছিল কিন্তু চাওতে চাওতে প্রতিটি মিনিটত আসলে ইয়াত এই লোকসকলের সংখ্যা বৃদ্ধি পাইছে প্রতি মিনিট 1 মিনিট যেটা পার হয়ে যায় তো যদি আপনি ভাবে যে 90,000 যদি হয়েছে 1 মিনিট পার হয়ে যাওয়ার কিন্তু এই স্থানত আরো অধিক সংখ্যক লোকের সমাগম হয় অর্থাৎ এই মুহূর্ত পর্যন্ত আসলে প্রায় 1.5 লাখ লোকের উচরাউচরি যে লোক সেই লোকের সমবেত বা সমবেত হওয়া দেখবলে পাওয়া গেছে আর যেহেতু প্রধানমন্ত্রীগী অহার প্রাক্ষণত আরো বহু লোক আসবে বাকি আছে ইতিমধ্যে দেখেছো যেহেতু ক্যামেরার লেন্সে হয়তো ঢুকি নাপাব কারণ যে মূল রাষ্ট্রীয় ঘাইপথ আছে সেই রাষ্ট্রীয় ঘাইপথে এটাও কিন্তু শারী শারীক হাজার হাজার লোক আহি আছে এই সভাস্থলীল যার পরিপ্রেক্ষিতত আমি কব পো 1.5 লাখ লোক সমবেত হব বলে যদিও বা কৈছিল বিজেপির নেতৃত্বই হয়তো এই মুহূর্তে কিন্তু 1.5 লাখ লোকের বরকুড়া যেহেতু অনুষ্ঠিত হয়েছে ইয়াত বাক্সা তামুলপুরের পর হয়তো বিজেপির সমর্থক আহিছে বা কাখরিয়া যে সমষ্টি দরং উদালগুড়ি পড়ব কমলপুর হক বা সিপাঝার হক বা আন আন ঠাই সমূহ তারপর হয়তো বিজেপির কর্মী সকল গেছে যেহেতু প্রধানমন্ত্রীর সভা বিজেপির কর্মী সকলের মাজত ব্যাপক উৎসাহ এটা দেখা গেছে প্রধানমন্ত্রীর নির্বাচনী সভাক লই হয় গীতাশ্রী চাওক বরপেটা লোকসভা সমষ্টিত বর্তমান সময়ত 2টা বিধানসভা সমষ্টি আছে তার ভিতর অভয়পুরী আছে বঙ্গাইগাঁও আছে ভবানীপুর বরপেটা রূপসী বজালি হাজু বরখেতী আর নলবাড়ির টিহু আছে গতিকে এই 2টা বিধানসভা সমষ্টির যখন লোক সেই লোকসল যদি আহে তেনেহলে এই যে বিশাল পথার এই বিশাল পথার কিন্তু সম্পূর্ণরূপে ভর্তি হয়ে পড়ব অর্থাৎ কাষরিয়া যুক্ত সমষ্টি আছে দরঙকে আরম্ভ করে কাষরিয়া যুক্ত সমষ্টি আছে সেই সমষ্টিরপরা লোকসক আহিছে কিন্তু এই যে বরপেটা লোকসভা সমষ্টির অন্তর্গত 2টা বিধানসভা সমষ্টি এই 2টা বিধানসভা সমষ্টির রায় সকল কিন্তু আহিছে আর সেই প্রতিগী লোক উবুড়ি খাই পড়েছে প্রতিগী লোক কণ কণ শিশুরপরা আরম্ভ করে জ্যেষ্ঠ কনিষ্ঠ প্রতিগী লোকে আহিছে আর প্রতিগী লোকে মোদীর উদাত্ত ভাষণ শুনবলে আহিছে মোদীর কণ্ঠ শুনবলে আহিছে মোদীক এবার ওসরপরা চাবলে আহিছে আর সমান্তরভাবে কব লাগবে গীতাশ্রী যেহেতু যীগী ইয়ার প্রার্থী বরপেটা লোকসভা সমষ্টির যীগী প্রার্থী ফণীভূষণ চৌধুরী বিভিন্নজনে একমুখে কৈছে যে ফণীভূষণ চৌধুরীলে আমার ভোট যাব ফণীভূষণ চৌধুরীয়ে বিপুল ভোটত আসলে দাবি করেছে মঞ্চত কিছু বিহুর অনুষ্ঠান সম্ভবত চলি আছে চৌধুরীর যে সহজ সরলতা হয় হয় সাংস্কৃতিক অনুষ্ঠান অব্যাহত আছে আর এই মুহূর্তে যেহেতু ইয়ার পূর্বে হিয়া মেধি জনপ্রিয় কণ্ঠশিল্পী আর ভিগু কাশ্যপে সংগীত পরিবেশন করেছে আর এই মুহূর্তে বিহুর এক বিহুর একটা দল দেখবলে পাওয়া গেছে গতি আমি যদি গীতাশ্রী সম্ভব হয় আমি সেই বিহুর দলটুক আমি কিছু সময়ের আমি দেখাব বিচারিম নিউজ 18 অসম নর্থ ইষ্টৰ দর্শক Oh,
এটা বিহুৰ অনুষ্ঠান মঞ্চত আৰু মঞ্চত তাত এটাৰ পিছত এটাকৈ সাংস্কৃতিক অনুষ্ঠানৰ আয়োজন কৰিছে বিজেপিয়ে। বৰকুৰাত বিশাল এখন জনসভা আৰু তাত প্ৰায় ডেৰ লক্ষাধিক লোক তাত সমবেত ইতিমধ্যে হৈছে। বিজেপি কৰ্মী অগপ কৰ্মীৰ ভিৰ তাত পৰিলক্ষিত হৈছে। বিজেপি বা মিত্ৰজোঁটৰ সমৰ্থকৰ ভিৰ তাত দেখা গৈছে। বিভিন্ন ঠাইৰ পৰা বিজেপি কৰ্মীসকল আহিছে, অগপ কৰ্মীসকল আহিছে আৰু ইয়াৰ যি এক শক্তি প্ৰদৰ্শন ভাৰতীয় জনতা পাৰ্টীৰ বা অসম গণ পৰিষদৰ বা মিত্ৰজোঁটৰ শক্তি প্ৰদৰ্শনৰ দুঠাইৰ পৰা পোনপটীয়া সম্প্ৰচাৰ আমি অব্যাহত ৰাখিম। এফালে নলবাৰীৰ পৰা লাইভ আৰু পোনপটীয়াকৈ আমি খানাপাৰাৰ দৃশ্য দেখুৱাই আছোঁ। তাত চাৰিখনকৈ হেলিকপ্টাৰ, তাত সেনাৰ হেলিকপ্টাৰ সাজু হৈ আছে। যিকোনো মুহূৰ্ততে প্ৰধানমন্ত্ৰী এই হেলিকপ্টাৰৰ জৰিয়তে উৰা মাৰিব নলবাৰীৰ এই নিৰ্বাচনী ৰেলীলৈকে। সময় আন এটা বাণিজ্যিক বিৰতি। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্ট্ৰিং। আগতে যদি পৰিয়ালৰ